ডিগবৈ নাজিৰাটিং চতুৰ্থ বৰ্ষৰ যিটো পৰ্যটন উৎসৱ, তো অসমৰ মানচিত্ৰত এক পৰ্যটনস্থলী বিশেষ স্থান লাভ দিয়াৰ উদ্দেশ্যে ডিগবৈত বিধায়ক সুৰেন ফুকনৰ একক প্ৰচেষ্টাত এনেদৰে পতা হৈছে। আজি দেখা গৈছে ওলমা দলক উদ্বোধন কৰা হৈছে, কি কম। পৰ্যটন স্থলী নাজিৰাটিং তামলৈ পৰ্যটন স্থলী আজি এটা শুভ দিন। আমি 10টাকৈ ইয়াত প্ৰজেক্টৰ আজি প্লেনিং কৰিলোঁ আৰু যোৱাবাৰ মুখ্যমন্ত্ৰী ডাঙৰ ইয়াত আহিছিলে, আমাক 3 কোটি টকা দিছিলে। তাৰ আগেয়ে মোৰ নিজৰ প্ৰচেষ্টা 2019 চনৰ পৰা আমি ইয়াত কিছু কাম কৰিছিলোঁ। খুব এটা সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক সৌন্দৰ্য আছে ইয়াত, মনোৰম এখন নদী আছে, মনোৰম প্ৰাকৃতিক ভৰপূৰ এটা অঞ্চল আছে, বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ। আৰু 1, 2, 3 জানুৱাৰীৰ প্ৰতি বছৰে জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ 3 দিন আমি ইয়াত নাজিৰাটিং তামলৈ পৰ্যটন উৎসৱ পাতোঁ আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াত আমি নৃত্য ইয়াত তেওঁলোকে পৰিৱেশন কৰে। থলুৱা 100তকৈ অধিক আমাৰ ইয়াত যিবোৰ আমাৰ আত্মসহায়ক গোট আছে, তেওঁলোকে ইয়াত দোকান দিয়ে, নিজে আছে প্ৰস্তুত কৰে, সামগ্ৰী বিক্ৰী কৰে, নিজে প্ৰস্তুত কৰা কিছু খাদ্য সামগ্ৰী বিক্ৰী কৰে। যিসকল আমাৰ শিপিনী আছে, শিপিনীসকলে নিজে বোৱা কাপোৰ বিক্ৰী কৰে, যথেষ্ট আয় কৰে। আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ লগতে আমাৰ নিবনুৱা যুৱক যুৱতীসকলেও কিছু পৰিমাণে হ'লে ইয়াত সকাহ পাইছে। আৰু অদূৰ ভৱিষ্যতে অসমৰ পৰ্যটন মানচিত্ৰত নাজিৰাটিং তামলুক মানচিত্ৰত আমি অংকিত কৰিব বিচাৰিছোঁ। গতিকে এই মুহূৰ্তত মই সকলোকে ধন্যবাদ দিছোঁ। আজি ৰামেশ্বৰ তেলী ডাঙৰী আছে, কৰ্ণেল ডাঙৰী আছে, দেৱজিৎ গগৈ ডাঙৰী আছে, আমাৰ ইতি আৰু সকলোকে মই ধন্যবাদ দিছোঁ। আৰু বিশেষকৈ সাংস্কৃতিক দল আৰু সাংবাদিক বন্ধুসকলক মই ধন্যবাদ দিছোঁ আৰু আগতীয়াকৈ নৱবৰ্ষৰ মই শুভেচ্ছা জনাইছোঁ। ডিগবৈ নাজিৰাটিং পৰ্যটন উৎসৱ চতুৰ্থ বৰ্ষৰ এইবাৰ উৎসৱ যিহেতু পুনৰ 1 জানুৱাৰীৰ পৰা 3 দিনা বিস্তৃত কাৰ্যসূচী নাজিৰাটিং পৰ্যটনস্থলী দিন আয়োজন কৰিবলৈ লোৱা হৈছে। ইতিমধ্যে এখন সুন্দৰ ওলমা দলং ইয়াতে প্ৰস্তুত কৰি আজি যিটো উদ্বোধন কৰা হৈছে, এনেদৰে সাংস্কৃতিক অনুষ্ঠানৰ মাজে এই যি ওলমা দলং উদ্বোধন কৰা হৈছে। আৰু আজি দেখা হৈছে বাৰে বাৰে বিভিন্ন অনুষ্ঠান, আমাৰ লগত আছে মন্ত্ৰী যিহেতু ৰামেশ্বৰ লাঙাক, কি ক'ব কি ক'ব আজি যিটো ওলমা দলং উদ্বোধন কৰা হৈছে। হয়, এটা সুন্দৰ ওলমা দলং, যদি মই ইতিমধ্যে কৈছোঁ ডিব্ৰুগড় তিনিচুকীয়া জিলাত এনেধৰণৰ ওলমা দলং নাই। আজি আমি 10টা প্ৰজেক্ট ইতিমধ্যে আজি উদ্বোধন কৰিছোঁ আমাৰ নাজিৰাটিং তামলিখাত পৰ্যটকস্থলীত। তাৰ ভিতৰত 2টা উল্লেখনীয় প্ৰজেক্ট, য'ত নেকি এটা ওলমা দলং আৰু দ্বিতীয়টো হৈছে পাৰ্ক। তাৰ আগতো নিশ্চয় আপুনি গম পায় যে হয়তো অসমত মই নাজানো যে এই পাৰ্কতে, অৰ্থাৎ এই নাজিৰাটিং তামলিখাত পৰ্যটকস্থলীত আপোনাৰ সকলো জানে যে অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰো এটা প্ৰতিমূৰ্তি ইয়াত নিৰ্মাণ কৰা হৈছে আৰু তেওঁ নিজ হাতেৰে তাক উদ্বোধন কৰিছে। তেনেকৈ এই নাজিৰাটিং তামলিঘাট পৰ্যটকস্থলীত কাম কৰি থকা হৈছে আৰু আহি থকা দিনকেইটাত আৰু কেইবাটাও প্ৰজেক্ট লোৱা হৈছে। নিশ্চয় আমাৰ বিধায়ক সুৰেন ফুকন ডাঙৰীয়াই নিশ্চয় যিখিনি সপোন দেখিছে নাজিৰাটিং পৰ্যটকস্থলীৰ কাৰণে নিশ্চয় বাস্তৱত হওক, সেইটো আমি কামনা কৰিছোঁ। নিশ্চয় যিহেতু অসমৰ মানচিত্ৰত পৰ্যটনে বিশেষ স্থান লাভ কৰাৰ উদ্দেশ্যে এনেদৰে খুব সুন্দৰভাৱে আজি উদ্বোধন কৰা হৈছে আৰু এনেদৰে লোকে লোকাৰণ্য হৈ পৰিছে।